Muria. Hello guys, welcome to new vlog. So, aji mane gaute eta hor sab vlog banai dibo. To gaute mane vlog tar notun ganor shooting koribo se. Toke sabu paisu. Bolo light camera action. Muria. Kupirat lagu sunamar. Hey, pelaya mazuma. Rangga laut ham. Itu amar asal ustu sunga, itu sunga men. Nah,
ইয়াতে শুটিং শুটিং সব হৈ গেল ভাঙাই আছে এবাৰ মানে চাপাত বাগানত দিছে চাপাত বাগানত ইয়াতে মানে শুটিং বিলাক শেষ হৈ গেল এবাৰ বেলেগত কৰিব আছে তো আমিও যাম চাই থাকিব ইয়াত কৰিব আৰু বিকাশ আছে আমি চাপাত বাগানত শুটিং কৰিব আমি যাই আছো চাই থাকিব তাৰ পৰা বেছি দূৰ নহয় অলপ দূৰ আছে চাই থাকিব চাই থাকিব গাইজ तो देखो गाइस आज आता हूं कभी हाई जाए कितने बल्ले तो सापत बगन आही बोलो ए फले साक सापत बगन फले साक पुलक देता आही पाल এবাৰ ইয়াতে শ্বুটিং হ'ব তো চাই থাকিব তো ইয়াতে শ্বুটিং হ'ব এইবাৰ আহ এইফালে মানুহবিলাক আহিছে চাপাত বাগান মে তো ইয়াত দ্ৰোণ উৰাব দ্ৰোণ দাদা দ্ৰোণ উৰে আছে তো এইফালে দ্ৰোণ উৰে আছে আৰু এইফালে চবে ৰেডি শ্বুটিং হ'ব আৰু এইফালে মানুহবিলাক আহিছে চাব তো ইয়াতে শ্বুটিং প্ৰায় শেষ হলে তো আমিও যাওঁ ঘৰত তো আজিৰ ভিডিঅ'টো এইখিনি আছিল ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আৰু বলক দাৰ নতুন গানটো সকলোৱে চাব